অসমত শান্তিৰ নতুন যুগ দেখা পালে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। নমস্কাৰ, মই অচৰ্য শইকীয়া, আপোনালোকে চাই আছে এনিটাইম 24। যোৱাকালি অসম চৰকাৰে 44,000তকৈ অধিক যুৱক যুৱতীক নিযুক্তি পত্ৰ প্ৰদান কৰিলে। সেই নিযুক্তি প্ৰক্ৰিয়া ভিডিঅ' বাৰ্তাৰ জৰিয়তে প্ৰত্যক্ষ কৰে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আৰু তাৰপাছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মন্তব্য কৰিছে যে অসমত শান্তিৰ এক নতুন যুগৰ সূচনা হৈছে, নতুন যুগ দেখা পোৱা গৈছে, এনেকুৱা ধৰণৰ মন্তব্য কৰিছে। যি নিযুক্তি প্ৰক্ৰিয়া, সেই নিযুক্তি প্ৰক্ৰিয়া সম্বোধন কৰিলে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। তাৰপিছতেই এনেকুৱা ধৰণৰ বাৰ্তা প্ৰেৰণ কৰিছে, মন্তব্য কৰিছে যে অসমত শান্তিৰ নতুন যুগ দেখিবলৈ পোৱা গৈছে বুলি মন্তব্য কৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। সবিস্তাৰে লৈ আহিছোঁ এই মুহূৰ্তত আপোনালোকৰ বাবে। অসমত শান্তিৰ নতুন যুগ দেখা পালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। প্ৰধানমন্ত্ৰী মোদীয়ে ভিডিঅ' বাৰ্তাৰ জৰিয়তে প্ৰত্যক্ষ কৰিলে অসমৰ নিযুক্তি প্ৰক্ৰিয়া। অসম চৰকাৰে প্ৰদান কৰিলে 44,000ৰো অধিক যুৱক যুৱতীক নিযুক্তি পত্ৰ। আৰু দ্বিতীয় বছৰ উপলক্ষে আয়োজন কৰা ৰোজগাৰ মেলাক সম্বোধন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। এই কাৰ্যসূচীয়ে অসমৰ যুৱক যুৱতীসকলৰ ভৱিষ্যতৰ গুৰুতৰ প্ৰতিফলন কৰিছে, এনেকুৱা ধৰণৰ মন্তব্য কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। অসমত শান্তি আৰু উন্নয়নৰ নতুন যুগ দেখা গৈছে আৰু এই উন্নয়নৰ গতিবেগে অসমত ইতিবাচকতা আৰু প্ৰেৰণা বিয়পাইছে বুলি মন্তব্য কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু অসমত শান্তিৰ যুগ দেখা পালে বুলি মন্তব্য কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভিডিঅ' বাৰ্তাৰ জৰিয়তে। অসমৰ যি নিযুক্তি প্ৰক্ৰিয়া, সেই নিযুক্তি প্ৰক্ৰিয়া প্ৰত্যক্ষ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আৰু যোৱাকালি অসম চৰকাৰে প্ৰদান কৰিছিলে 44,000ৰো অধিক যুৱক যুৱতীক নিযুক্তি পত্ৰ প্ৰদান কৰিছিল। আৰু দ্বিতীয় বছৰ উপলক্ষে আয়োজন কৰা এই ৰোজগাৰ মেলাক সম্বোধন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু বিভিন্নতা মন্তব্য কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। এই কাৰ্যসূচীয়ে অসমৰ যুৱক যুৱতীসকলৰ ভৱিষ্যতৰ গুৰুতৰ প্ৰতিফলন কৰিছে বুলি মন্তব্য কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু অসমত শান্তি আৰু উন্নয়নৰ নতুন যুগ দেখা গৈছে বুলি মন্তব্য দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আৰু লগতে কৈছে এই উন্নয়নৰ গতিবেগে অসমত ইতিবাচকতা আৰু প্ৰেৰণা বিয়পাইছে। আৰু এনেদৰে যোৱাকালি যি 44,000ৰো অধিক যুৱক যুৱতীক নিযুক্তি পত্ৰ প্ৰদান কৰা হৈছিলে আৰু সেই প্ৰদান প্ৰক্ৰিয়া, নিযুক্তি প্ৰক্ৰিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভিডিঅ' বাৰ্তাৰ জৰিয়তে প্ৰত্যক্ষ কৰিলে। দ্বিতীয় বছৰ উপলক্ষে আয়োজন কৰা ৰোজগাৰ মেলাক ভিডিঅ' বাৰ্তাৰ জৰিয়তে সম্বোধন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু অসমত শান্তি আৰু উন্নয়নৰ নতুন যুগ দেখা গৈছে বুলি মন্তব্য কৰিলে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। গৰমৰ দিন, আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিচ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাস্তুপুৰ নিচেই কাষত ইউনিক ভেনিউ, ফিফ্থ ফ্লৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিচ, জি এছ ৰোড, গুৱাহাটী।